আপোনাৰ যদি ইউটিউবত একাউণ্ট আছে তেনেহ'লে আপোনাৰ কাৰণে এইটো ভিডিঅ' বহুত হেল্পফুল হ'ব। মই 100% গেৰাণ্টি দিছোঁ। কাৰণ আপুনি চাগে নাজানে যে ইউটিউব ভিডিঅ'ত যদি আপোনাৰ ইউটিউব ভিডিঅ'ত কপিৰাইট ক্লেইম লাগি থাকে তেনেহ'লে আপুনি চাগে গম নাপাবও পাৰে। তো তাৰ কাৰণে আৰু কপিৰাইট ক্লেইম কেনেকৈ ৰিমুভ কৰিব পাৰি আজি এইটো টপিক্সৰ ওপৰত আমি আজি কথা পাতি আছোঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো কপিৰাইট ক্লেইম ৰিমুভ কৰিবৰ কাৰণে আপোনাক প্ৰথমে গুগল ক্ৰ'ম ব্ৰাউজাৰ ইউজ কৰিব লাগিব। তো গুগল ক্ৰ'ম ব্ৰাউজাৰ অন কৰি আপুনি তাত ইউটিউব এইটো চাইছে ইউটিউব ডেস্কটপ www.youtube.in ডেস্কটপ এইটো ৱেবছাইটত আপোনাক যাব লাগিব। তাৰপিছত আপোনাৰ এইটো প্ৰথম চাইন ইন ইউটিউব এই প্ৰথম ৱেবছাইটটোত আপোনাক যাব লাগিব। তাৰপিছত আপোনাৰ ইউটিউব একাউণ্টটো এনেকৈ খুলি যাব। এইটো চাওক মোৰ একাউণ্ট ইয়াত আহি গৈছে। আপোনাৰ চাগে এনেকৈ আহিব, কিন্তু এটা কথা মনত ৰাখিব, আপুনি আপোনাৰ মোবাইলত এইফালে যে ৰাইট ছাইডৰ কৰ্নাৰত 3 ডট আছে এইটোত ক্লিক কৰি সেই ডেস্কটপ মোডটো অন কৰি ল'ব। সেই ডেস্কটপ মোডটো নহ'লে কিন্তু আপোনাৰ প্ৰব্লেম হ'ব। তো মোৰ ডেস্কটপ মোড অনে আছে। তো গতিকে আমি কি চাম, কপিৰাইট ক্লেইম। তাৰ কাৰণে আমি সেইটো ইয়াত ছেকেণ্ড নম্বৰ অপশ্যনটোত ইয়াত আমি যাম। ইয়াত অহাৰ পিছত এইটো চাওক আহি গৈছে। মোৰ যিমানবোৰ ভিডিঅ' আছে সবকেইটাৰ ডিটেইলছ আহি গৈছে। পাব্লিক হৈ আছে সবকেইটাই। তো আমি চাম যে মোৰ ভিডিঅ'ত কপিৰাইট ক্লেইম লাগিছে নে নাই। যদি লাগিছে মই কপিৰাইট ৰিমুভ কৰিম আৰু কপিৰাইট কিহৰ কাৰণে হৈছে এইটোও চাম মই। তাৰ কাৰণে ইয়াত ফিল্টাৰত আপুনি টেপ কৰিব। ফিল্টাৰত টেপ কৰাৰ পিছত কপিৰাইট ক্লেইমছ বুলি প্ৰথম অপশ্যনটো আপুনি ক্লিক কৰিব। তাৰপিছত চাওক মোৰ এই দুটা ভিডিঅ'ত কপিৰাইট লাগিছে বুলি দেখাই আছে। তো চাওক এটাতো ভিডিঅ' মোৰ ড্ৰাফত আছে, মানে মই আপলোড কৰা নাই। তো এইটোতো কপিৰাইট লাগি আছে, কিন্তু এইটোত লাগিলেও একো প্ৰব্লেম নাই। কিন্তু আৰু এটা আছে যিটো পাব্লিকলি মই কৰিছিলোঁ, সেইটোত কপিৰাইট ক্লেইম লাগিছে। তো চাওক কেনেকৈ ইয়াত কিয় কপিৰাইট লাগিছে। কাৰণ এইটো মোৰে ভিডিঅ' হয়, মই ৰেকৰ্ড কৰি বনাই আপলোড কৰিছোঁ। কিন্তু কিয় কপিৰাইট লাগিলে তাকে চাবৰ কাৰণে মই ইয়াত কপিৰাইট ক্লেইমত টেপ কৰিম। কৰাৰ পিছত চি ডিটেইলছ টেপ কৰিম মই। আৰু তাৰপিছত এইটো চাওক আহি গ'ল। তাৰপিছত এনেকৈ ইণ্টাৰফেচ আহিব। আৰু ইয়াত চাওক মোৰ এই ভিডিঅ'টো বেকগ্ৰাউণ্ড মিউজিক আছে। বেকগ্ৰাউণ্ড মিউজিকটোত মানে এই মিউজিকটো মানুহৰ, তাৰ কাৰণে মিউজিকটোত কপিৰাইট ক্লেইম লগাইছে। আৰু এই মিউজিকটোৰ অ'নাৰ চাওক, মিউজিকটোৰ অ'নাৰ এয়া হয় বেনি নিদেন। এই বেনি নিদেনে মোৰ ভিডিঅ'ত কপিৰাইট লগাইছে। তো 29 ছেকেণ্ডৰ ভিডিঅ'টো 28 ছেকেণ্ডৰ মিউজিক আছে, সেইটোতে কপিৰাইট লাগিছে। এনে কোনো প্ৰব্লেম নাই, মোৰ একাউণ্টত কোনো ইফেক্ট নপৰে। পাব্লিকলি হৈ আছে ভিডিঅ'টো, ডিলিটো কৰা নাই। তো এনে চেনেলৰ মনিটাইজ অফ হৈ আছে। তো গতিকে আমি এইটো এতিয়া ৰিমুভ কৰিম। চাওক ছেলেক্ট একশ্যন। আপুনি যদি মিউজিকটো ৰিমুভ কৰিব খোজে বা কিবা কৰিব খোজে ছেলেক্ট একশ্যনত মাৰিব। তাৰপিছত দুটা অপশ্যন আহিব। দুটা অপশ্যনৰ ভিতৰত এটা হৈছে ৰিপ্লেচ ছং। আপুনি ছংটো মিউজিকটো চেঞ্জ কৰিব পাৰে। আৰু 2 নম্বৰ হৈছে মিউট ছং, মানে মিউজিকটো বন্ধ কৰি ৰাখিব পাৰে আপুনি। তো মই ৰিপ্লেচ ছং কৰিম। ৰিপ্লেচ ছং প্ৰেছ কৰাৰ লগে লগে চাওক এনেকুৱা ইণ্টাৰফেচ আহিছে। চাওক
ইয়াত বহুত ধৰণৰ সং আছে, আপুনি যিটো সং ভাল লাগে আপুনি তাত লগাব পাৰে। তো মই প্ৰথম এইটোৱে দি দিছোঁ, এইটোৱে ভাল লাগি আছে মোক, সেইটোৱে দি দিছোঁ মই। চাওক মই এড কৰি দিলোঁ। আৰু ইয়াক কৈ দিয়াৰ পিছত মই ইয়াত ছেভ কৰি দিম। তো গাইছ আজিলৈকে ইমানেই, আৰু এনেকৈ আমি নতুন নতুন টপিকছ লৈ ভিডিঅ' বনাই থাকোঁ। প্ৰতিদিনে এটা দুটাকৈ ভিডিঅ' আমি নতুন নতুন টপিকছৰ বনাই থাকোঁ। আপুনি যদি মোৰ চেনেলত নতুন তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব, যাতে নতুন ভিডিঅ' অহাৰ লগে লগে আপুনি সঁহাৰি পায়। আৰু মোৰ ভিডিঅ' লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব।